নমস্কাৰ আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে সন্দেশ নাৰিকলৰ সন্দেশ মই এই নাৰিকলৰ সন্দেশটো কেনেকৈ বনাম আপোনালোকক মই সকলোখিনি দেখুৱাম মই এই নাৰিকলৰ সন্দেশটো বনাবৰ কাৰণে এনেকুৱা এটা মিক্সি জাৰ লৈ লৈছোঁ মই এতিয়া ইয়াত চেনি দিম এনেকৈ মই চেনি লৈ লৈছোঁ আধা কাপ এইখিনি মই ইয়াত এতিয়া দি দিম ইয়াতে মই 3টা ইলাচি দি আছোঁ আৰু এফালে মই নাৰিকলৰ গুৰি লৈ লৈছোঁ শুকান নাৰিকলৰ গুৰি লৈ লৈছোঁ 1 কাপ এইখিনি মই এতিয়া ইয়াত দি এইখিনি ধুনীয়াকৈ মই গুৰি কৰি মিক্সিত পিছি লম এনেকৈ কৰি মই ধুনীয়াকৈ এইখিনি পিছি ললোঁ এনেকৈ গুৰি কৰি লৈছোঁ মই আৰু মই ইয়াত এনেকৈ পাউডাৰ গাখীৰ লৈ লৈছোঁ 1 কাপ এইখিনি মই এতিয়া ইয়াত দি দিম এতিয়া মই এইখিনি ভালদৰে মিলাই লম এইখিনি মোৰ মিলোৱা হৈ গ'ল ইয়াত মই এতিয়া গাখীৰ দিম মই গাখীৰ কেঁচা গাখীৰ দিম মই ইয়াত গাখীৰ মই বেছি ব্যৱহাৰ নকৰোঁ মই ইয়াত 4-5 চামুচ গাখীৰ দিম আৰু এইখিনি মই সানি লম এনেকৈ মই এইখিনি সানি ললোঁ এতিয়া মই এইখিনি মিঠাই আপোনালোকক সন্দেশ বনাই দেখুৱাম মই এই নাৰিকলৰ সন্দেশটো বনাবৰ কাৰণে মই এনেকৈ সন্দেশৰ ছাচ লৈ লৈছোঁ আপোনালোকে যদি এনেকৈ সন্দেশৰ ছাচ নাথাকে তেতিয়াহ'লে আপোনালোকে এখন থালত অকণমান তেল সানি বস্তুখিনি মেলি দিব আৰু অকণমান সময় ফ্ৰিজত থ'লে ডাঠ হৈ যাব আৰু তেতিয়া আপোনালোকৰ নিজৰ পচন্দৰ মতে আপোনালোকে কাটি ল'ব পাৰিব আৰু মই এইটোত এতিয়া আপোনালোকক সন্দেশটো বনাই দেখুৱাম এইটো আপোনালোকে মাৰ্কেটত পাব বিচাৰিলে এনেকৈ মই লৈ লৈছোঁ অকণমান লৈ মই ইয়াৰ ওপৰত এনেকৈ দি এইখিনি মই হেঁচি কৰি মই এইটো ছাচখিনি ধুনীয়াকৈ বহাই ল'ম ডিজাইনটো আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ৰেচিপি চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ মোৰ এই চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিব আৰু মোৰ এই ৰেচিপিটো সকলোৰে লগত শ্বেয়াৰ কৰিব এতিয়া মই এইখিনি এনেকৈ লাহে লাহে সাইডকিটা উঠাই সন্দেশটো উলিয়াই লম এনেকৈ হ'ল মোৰ সন্দেশটো মই আৰু এটা বনাই আপোনালোকক দেখুৱাই আছোঁ এনেকৈ কৰি গোটেই সন্দেশকিটা মই আপোনালোকক বনাই সম্পূৰ্ণ দেখুৱালোঁ আপোনালোকে এনেকৈ মোৰ নিচিনা ঘৰত বনাই ঘৰত খাব আৰু খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব আৰু আজিলৈ মই এই ৰেচিপিটো শেষ কৰিছোঁ ধন্যবাদ